যদি সপোনত বা সাপ দেখাতো অশুভ নহয় কিন্তু সপোনত যদি সাপে খেদে বা খুটিয়ে তেতিয়াহ'লে শত্ৰু বৃদ্ধি হয় তেতিয়াহ'লে অশুভ ফল পাব আৰু তেওঁলোকে কি কৰিব লাগিব তেতিয়াহ'লে ধৰক আপোনাৰ যদি গণেশ মন্দিৰ আছে গণেশ মন্দিৰত গৈ পেলাই চাকি ধূপ জ্বলাই যদি পূজা কৰে তেতিয়াহ'লেও বহুতখিনি দোষ খণ্ডন হ'ব

যদি সপোনত সাপ দেখে বা সপোনত সাপে যদি খেদে তেতিয়াহ'লে কেনেকুৱা কথা সপোনত সাপ দেখাটো অশুভ নহয় কিন্তু সাপোনত যদি সাপে খেদে বা খুটিয়ে তেতিয়াহ'লে শত্ৰু বৃদ্ধি হয় তেতিয়াহ'লে অশুভ বল পাব আৰু তেওঁলোকে কি কৰিব লাগিব তেতিয়াহ'লে ধৰক আপোনাৰ যদি গণেশ মন্দিৰ আছে গণেশ মন্দিৰত গৈ পেলাই চাকি ধূপ জ্বলাই যদি পূজা কৰে তেতিয়াহ'লেও বহুতখিনি দুখ খণ্ডন হ'ব